এতিয়া আমি গৈ আছো ইন্টারন্যাশনাল রিসার্চ সেন্টার অন ক্যামেল যেটো উত্তর বিভিন্ন প্রজাতির উপর রিসার্চ করা সেন্টার হয় আর ইয়ে আমি পাই গলোহি আর আমার লগতে আপনাদেরকে উপভোগ করে যাক এটা নতুন এক্সপিরিয়েন্স হব যেহেতু রাজস্থানত বহুত উট আছে আর এই উত্তর যেটো রিসার্চ সেন্টার হয় ইয়াতে বিভিন্ন প্রজাতির উট আছে ইয়াতে কমেও 200-300 উট আছে বলে শুনবলে পাইছো আর এই আপনার বিকানিরত অবস্থিত বিকানির মেইন আপনার সিটির পর 30-35 কিলোমিটারমান দূরত আছে এটা আমি আহি আছো আর ভিতর অলরেডি গেটের ভিতর সোমার পিছত অল্প দূরলৈকে যাব লাগবে ইয়াতে আপনার উত্তর রিসার্চ সেন্টার লগতে উত্তর গাখিরও পোৱা যায় আর এটা বলো আমার লগতে গৈ থাকক আর গৈ পাই আপনাদের দেখাই আছো কেনেকুৱা ধরনের উট পোৱা যায় এ আমি পাই গলোহি যেটা উত্তর রিসার্চ সেন্টার হয় ইয়াতে গেটের বাহিরত আমি প্রথমতে নামি টিকেট লব লাগিব আৰু উত্তম গৈছে টিকেট ল'বলৈ মই এবাৰ ভালদৰে দেখাই দিছোঁ ইয়াৰ চাৰাউণ্ডিংটো ইয়াতে আপোনাৰ ষ্টুডেণ্ট আছে ইয়াতে আপোনাৰ ষ্টুডেণ্ট আছে যিবিলাকে উত্তৰ আপোনাৰ উত্তৰ বিষয়ে ৰিচাৰ্চ কৰে তো ইয়াতে ধুনীয়াকৈ বনাই থোৱা আছে চাৰিওফালে বহুত ধুনীয়াকৈ বনাই থোৱা আছে এতিয়া আমি ভিতৰলৈ যাম টিকেট কটা হৈ গ'ল এতিয়া ব'লক ভিতৰত গৈ আপোনালোকক দেখাইছোঁ ভিতৰত আমি খোজকাঢ়িয়ে যাম বেছি বহুত মানে এনেইতো গাড়ী লৈ যাব পাৰে চাগে কিন্তু মানে আমি ধৰক খোজকাঢ়িয়ে যাম অলপ ভালদৰে চাম কি আছে ইয়াতে এতিয়া ব'লক আমাৰ লগত ভালদৰে চাই যাওঁ ইয়াত দেখিছেনে বাৰু উট দুটা উট বহুত ধুনীয়া কালাৰফুল দুটা উটৰ ষ্টেচু বনোৱা আছে যিহেতু উটৰ ৰিচাৰ্চ চেণ্টাৰ হয় আৰু উটৰ ষ্টেচু বনোৱা আছে আৰু বিভিন্ন ধৰণৰ ফুলো লগাই থোৱা আছে এতিয়া আমি গৈ আছোঁ ভিতৰলৈ বহুতখিনি দূৰ হয় খোজকাঢ়ি যাব লাগিব সেইফালে ৰিচাৰ্চ চেণ্টাৰটো আছে সেইটো আপোনালোকক পাছত দেখাম এতিয়া ব'লক আমাৰ লগতে চাই যাওঁ লাহেকৈ ভিতৰত কিনো আছে কিমানটা উট আছে কেনেকুৱা প্ৰজাতিৰ উট আছে সকলোবিলাক আপোনালোকক ভালদৰে দেখাই যাম ৰাজস্থানতো কিন্তু বহুত গছ আছে মানে সেউজীয়া এনেকুৱা লগাই নাই মানে কি ৰাজস্থানত আছে ইমান শুকান পৰিৱেশত য'ত ৰাজস্থান বুলি ক'লেতো বালিয়ে মনলৈ আহে কি বালি হওক বালিয়ে থাকিব তাত তেনেকুৱা মনলৈ আহে কিন্তু ইয়াতে চাওক ইমান ধুনীয়াকৈ গছ গছনি লগাই থোৱা আছে আৰু বহুত চাফা হয় আৰু আপোনাৰ ইয়াতে বিভিন্ন ধৰণৰ উটৰ ছালৰ বিভিন্ন ধৰণৰ বস্তু পোৱা যায় আৰু আপোনাৰ ৰাজস্থানী ড্ৰেছো কিবাকিবি দোকান আছে ভিতৰত সেইফালে দেখিছেনে বাৰু দূৰত সেই তাতে বিভিন্ন ধৰণৰ মানে কি বেলেগ বেলেগ প্ৰজাতিৰ উট বেলেগ বেলেগকৈ থোৱা আছে ইয়াতে উটৰ পিঠিটো উঠিব পাৰে আৰু এইবিলাক উটে খোৱা খাদ্যবিলাক যিবিলাক উটৰ সাধাৰণতে খাদ্য খুওৱা হয় তো ইয়াতে ধুনীয়াকৈ মানে হেৰি কৰি থৈছে ৰাখি থৈছে ধুনীয়াকৈ কাৰণ বহুত উট আছে খাদ্যটো বহুতেই বেছি লাগিব সেইকাৰণে ইয়াতে তেওঁলোকে জমা কৰি থৈছে ইয়াতে উটৰ গাখীৰো ওলোৱা হয় আৰু ইয়াত বহুত উট আছে দেখিছেনে ইয়াতে কমচে কম চাগে 50-60টামান উট চাগে ইয়াতে আছে ধুনীয়াকৈ আৰু ইমান চাফাকৈ মেইনটেইন কৰা আছে ন বহুত ডাঙৰকৈ বনোৱা আছে এইফালে আপোনাৰ কি কয় উত্তৰ পিঠিত উঠিবৰ কাৰণে যাব পাৰি সেউজীয়া ন ইমান ভাল লাগিছে একেবাৰে সেউজীয়া বহুত বেছি ভাল লাগিছে গৈ পিনে আমি খোজকাঢ়ি এপাক মাৰি যাওঁ আৰু ঘূৰি বহুত ধুনীয়াকৈ বতাহ মাৰি আছে একেবাৰে মানে বহুত ভাল লাগিছে সেইকাৰণে খোজকাঢ়ি আৰু চাৰিওফালে চাওক ইমান ধুনীয়া সেউজীয়া পৰিৱেশ আৰু এতিয়া আমি গৈ আছোঁ য'ত উত্তৰত মানে কেমেল ৰাইড কৰিব পাৰে তাতে আৰু ইয়াতে উত্তৰ পিঠিত উঠি ধুনীয়াকৈ মানে ধুনীয়াকৈ জেগা আছে উত্তৰ পিঠিত উঠিব পাৰে এয়া আমি পাই গ'লোঁ ইয়াতে মানুহ এজন আছে উত্তৰ পিঠিত উঠিবলৈ কাৰণ উটো পিঠিত উঠিবৰ কাৰণে এজন গৰাকীও লাগিব ন এই মানুহজনে সুধিছে আমাৰ উত্তৰ পিঠিত উঠিব নেকি বুলি আমি ক'লোঁ নুঠোঁ আৰু এতিয়া উত্তৰ পিঠিত উঠিছোঁ বাৰে বাৰে উঠি থাকিবলৈ ভালো নালাগে আৰু এতিয়া আমি তেখেতক মানা কৰিলোঁ আৰু এতিয়া আমি উটবিলাক য'ত আছে য'ত বহুত বেলেগ বেলেগ প্ৰজাতিৰ উট আছে সেইফালে চাবলৈ আহি গ'লোঁ এতিয়া বোলো ইয়াতে দেখিছোঁ এইটো এটা প্ৰজাতি বেলেগ এটা প্ৰজাতি ইয়াতে কেইবাটাও উট শুই আছে খানা খাই আছে এনেকৈ আগলৈ গৈ আছে মানে এক্সট্ৰাকৈ থোৱা আছে চাগে যিবিলাকে গাখীৰ দিয়ে যিবিলাক মানে যিবিলাক মতা উট যিবিলাক মাইকী উট চব এইবিলাক বেলেগ বেলেগকৈ থোৱা আছে চাগে এতিয়া আমি গৈ আছোঁ আগলৈ বেলেগ বেলেগ প্ৰজাতিৰ বেলেগ উট চব বেলেগ বেলেগকৈ ভাগ ভাগ কৰি থোৱা আছে যিহেতু ইয়াতে ৰিচাৰ্চ হয় ন সেইকাৰণে বহুত মেইনটেইন হৈ আছে বস্তুটো কি বহুত মানে বেলেগ বেলেগকৈ চব ধুনীয়াকৈ থোৱা আছে
এইটো আপোনাৰ ইণ্টাৰনেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ হয়, যিটো বহুতেই বেছি ডাঙৰ হয়। আৰু ৰাজস্থানত যিহেতু বহুত উট আছে, সেইকাৰণে ইণ্টাৰনেশ্যনেল ৰিচাৰ্চ চেণ্টাৰটো ইয়াতে আছে। বহুতো ষ্টুডেণ্টে ইয়াতে ৰিচাৰ্চ কৰি আছে বুলি গম পাইছোঁ। এতিয়া আমি আগলৈ গৈ আছোঁ। ইয়াতে দেখিছেনে বহুত উট আছে, ইয়াতে ইয়াতে কমচেমে 100-150টামান উট আছে। আৰু ইফালে ধুনীয়াকৈ বেলেগ বেলেগ জেগাত এতিয়া এতিয়া কম আছে বুলি কৈছে উট। এতিয়া মানে কি বেলেগ বেলেগ কিছুমান সময়ত বেছি উট থাকে বুলি কৈছে। তো এতিয়া আমি আগলৈ গৈ আছোঁ, ইফালে অলপ আৰু আগত ডাঙৰ আছে, তাতে বহুত বেছি উট আছে। কৈ পঠিয়াইছে আমাক বাহিৰত কি তাতে বহুত বেছি বহুত মানে বেলেগ বেলেগকৈ উট আছে। গোটেই আগলৈকে আমি গৈ আছোঁ আৰু এইফালৰ পৰা ঘূৰি দিম। তো ইয়াতো বহুত বেলেগ উট আছে, দেখিছেনে? মই অলপ ভালদৰে দেখাব পৰা নাই আচলতে, মানুহজনী চাপৰ যে দেৰি কাৰণে মানে এনেকৈও দেখাই দিছোঁ চিলিঙৰ। আৰু ইয়াতে মানে যিখন এইখন গেটখন আছে, গেটখন বাউণ্ডেৰীটো ওখ হয় মানে অলপ, দেখিছেনে? ইয়াতে কিন্তু কম আছে ন, এতিয়া ইয়াত নাই উট, ইয়াত খালী হৈ আছে। ইফালে এপাক গ'লোঁ, এনেই ফুৰি আহিলোঁ, চব সেউজীয়া সেউজীয়া চাই ভাল লাগিছে, ফুৰি ভাল লাগিছে। ৰ'দ হয় কিন্তু বহুত, গৰমো বহুত, ৰ'দো বহুত, তথাপিও নতুন বস্তু এটা সেইকাৰণে চাই গৈছোঁ। সেইফালেও আছে উট, চাই কিন্তু বহুত ভাল লাগিছে, ইমান উট মানে জীৱনত দেখা নাই। এই কুকুৰকেইটাটো মাৰিছে, ভয় লাগে দে। ইয়াত আছে বেলেগ বেলেগ প্ৰজাতিৰ উট, আৰু এনেকৈ বহুত উট আছে ইয়াতে। বহুত বেছিয়ে ভাল লাগিলে, তাতে বহুত ফটো উঠিলোঁ, ইয়াৰ কেইখনমান ফটো আপোনালোকক শ্বেয়াৰ কৰি দিছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব, আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ কাৰণে বনাই থাকোঁ, আৰু বেল আইকনটো টিপি দিব যাতে ন'টিফিকেশ্যন আপুনি আগতীয়াকৈ পায়। ধন্যবাদ।